দেউতা পিংকিক লৈ চিন্তা নকৰে বোলে তুহুন দুটাক লৈহে চিন্তা কি কিয় তুহুন দুটা বোলে অভাৰ স্মাৰ্ট হৈছা কবে বোলে তুহুনহে ঠক খাবি মাই গড দেউতাৰো যে কথা আৰু দে ঘৰত কাইও নাই দুখুনে আপাক মাতি ফেল পানী গৰম কৰিব দিব গৰম পানী নহ'লে ঠাণ্ডা পানী কে খা খাওঁতো হ'ব দে মোৰ গা ধুমে আইঅ বয়া পোৱা কথা যদি নকয় ভালতো নাপাওঁ দা বয়া কি শুনছ কচোন আমাৰ মাষ্টৰ বাবাক গেলি কইনা চাই চাই চবে পাগলা উঠি আছে সেইটো আপি দুখোন চাবা পাৰিয়ে চাবাটো পাৰিয়ে কিন্তু মাষ্টৰ দাদাক গেলি আপি চাই আমি লাজ লগতে পাৰো নেকি মণ্ডল বাবু অ গুড মৰ্ণিং গুড মৰ্ণিং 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 কিহে ডেকা এই মৰ ঠাণ্ডাত কাপোৰ কানি নাই নেকি আপোনাৰ পুলিচৰ আৰু কি ঠাণ্ডা গৰম হে ক'বলৈ গৈছিল জনাই এ ডিউটি দিছিলো এই ৰাতিপুৱাই যাতা আছে জানিনা আচ্ছা মণ্ডল বাবু ঐ এ আমাৰ ওচৰে পাজৰে কেইটা পুঁজি হয় কওকচোন ওচৰে পাজৰে ঢেৰটামান হ'ব মেইনলি তিনিটা এটা আপোনাৰ শ্যামৰাই সত্ৰৰ কাষত এটা আংঠাৰ তলত আৰু এটা শিৱ মন্দিৰত তিনন তিনন মন্দিৰ আচ্ছা চাৰিটা হ'ল কিহে চকুৰ ভুম আগলৈ যাওক আচ্ছা এই চাৰিটাৰ কোনোবা চলি সেন্থৰ বেৰাকুৰা উঠি আনছিয়ে এই মাঘৰ বিহু উৰুকাত খৰিখেৰ এইবোৰতো চুৰ কৰা পৰম্পৰা আমাৰ সেইটো মই মানছো হে আৰু কি কৰিছে জানেনা কেৰাচিন তেল ঢালি সেহাতৰ বাঁহৰ বাথৰুমটো জুই জ্বলাই দিছিয়ে ইমান দুখীয়া মানুহ একলা কুকৰ্ম কৰিব পায় নাই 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 নাপায় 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 একদম কুকৰ্ম হৈছে দেই অ কাৰ ঘৰত হলে ঘটনাটো আপুনি শুনাই নাই নাই শুনা হে তেৰিকা ইমান ডাঙৰ ঘটনা এটা আপুনি শুনা নাই মিছা কিয় কয় হে এই এটা দলিল লিখি দিব লাগিব নেকি যে মই শুনা নাই হেৰি নহয় ডেকা কাৰ ঘৰতনো হে হেৰি গা ধোৱা ঘৰ জ্বলাই দিছি মানে ঘৰ জ্বলাই দা নহ'ল হয় হয় পিছে ডেকা কাৰ কথা কৈ আছে ফুকৰাথেৰ ঘৰৰে ফুকৰা আৰু ফুলমতি কেচ দি গেছি এই চলি মই বিচি ওলাম খাটাং জানেনা এই চলিক মই কটলা গুচিত নাৰখো ডাইৰেক্ট চাপ্লাই দিম সদর থানাত দুখী হারি যাব নরে কই দিব আপনি মোলে আকৌ আঙুলি আছে কেলে কেসটো মই কৈছো নেকি এ তাকেতো আপনা কোনে হেতে শাস্তি পাবো চরম শাস্তি দিয়া হব হেন্তো আপনি হেতো লাগাল বালি কই দিব যাও দক ফালিবি যা হ্যাঁ গোপ নাই কে পুলিশ ৰাতিপুৱা সময় মানে এক্সাৰচাইজ কৰাও শান্তি নাই দেই সব মানে হাও ভন্টি এয়া এলো দে তোমার নামটো কি আছিলা হাও কিয়া পিংকি পিংকি আৰু তাৰ লাদুৰে নামটো হাও বাইন নাম ৰিংকি আৰু ভন্টিৰ নাম জংকি হামমাৰি কি হলা হো সব দেখোন কি কি সব কি হা ৰিংকি পিংকি জানকি জানকি নহয় বো জংকি এ জংকি হওক বা জানকিয়ে হওক মুঠুতেতো কি এ কথা এটা কৰবা ও তো না মাইরে দেউতেরে বউ মাথা দে কিয়া কলা বউ বা ইমান মিলাকে নাম গেলা রাখছি ও সবুরে নামল লাস্তুত কি তোমার ও যে কথা আর বউ তোর কারণে কিবা মাথা লাগে না ও লাগবু দা ঘন্টি ও এগলা হানোর কারণে বউ সুমাই বউ ভাববে লাগে মুঠুতে আনকে মিলাকে কোনো রাখবে নরে দে হে তো নাতিনু কুনি কাপকে ডাঙারা ও মতকে বাই দুই বছরে ডাঙার আর মই জংকিতকে তিন বছরে ডাঙার ও এইটা বুঝি পালো দে মই কি নো বুঝলা আবু ও বাইরে জন্ম পালা নাম থলা রিংকি তারে দুই বছর পিছত জন্ম পালা তুমি দুই বছরে ভাবি তোমার নাম থলা পিংকি তার পিছত আরো তিন বছর পিছত তোনা হরুতে জন্ম পালা তিনি বছরে এটি ভাবি ভাবি নাম থলা জংকি
আবেৰি বুলি মাতে কেইদিনমান পিছত তো নাও মাতবে আন পাওঁ এ মই যাওঁ দে তুমি থাকা মন্দিৰক জ হওক বা নহওক এটা কথা ভাল হল দে কনকি কিয়ে বৰ লক্ষী আপি দেখা পালো অই বৌ আপিটো ঘটে মোক মস্ত মূলো গৈছে আমাৰ চিনো ডেৰেকক লগি আপিটো মই চাম সেনাই নকৰবি দে কনকি সেইটো আপি মই মাষ্টৰ বাবাক গালি ভাবিছো ৰহে বৌ কি উপৰা উপৰি কৰা আমাৰ চিনো ডেৰেকক লগি সেইটো আপি চাম বিজুৰ লগত থুগাকে মিলব মাষ্টৰ বাবাৰ লগতো মিলব মাষ্টৰ বাপাৰ আপি চ মানুহ বহু আছে দে আজি মই দিগন্ত জাঙেৰ লগত কথা পাতিম অ তই তাৰ মানে মোৰ লগত উপৰা উপৰি কৰবা আইছা হেনাই নকৰবি দে কনকি তোক মই মস্ত বৈয়া পাম ময়ো তোক বৈয়া পাম বিজুক লগি আপি নাপে চিনো আৰু দিগন্ত আৰু মাক বাপে সকলোৰে কম চিন্তা হৈছে মাষ্টৰ বাবাক গেলিও সকলোৰে চিন্তা হৈ আছে আৰু দুবছৰ মান গেলি মাষ্টৰ বাবাৰ মেদ যাব বিজুক তো কিবা মেদ যাবাৰ শুনাই মেদ কি কবাতো নৰো হেৱালি হাতে গৈ থাকে মাষ্টৰ বাবাৰ কথা হেংকে কলি মই মস্ত দুখ পাওঁ এইটো আপি মাষ্টৰ বাবাক গেলি চালো এই চাদৰৰ গাঁঠি মাৰি তোৰ আগত কলো এইটো আপিৰ লগত মাষ্টৰ বাবাৰ বিয়া পাতিহে এৰিম মই হা ইমান গৰম মাৰলি মই গৰম মাৰি নকওঁ কিন্তু এইটো আপিৰ লগত বিজুৰ বিয়া পাতিহে এৰিম এইটো খাটাং ময়ো চাদৰত গাঁঠি মাৰলো অসমৰ খিলঞ্জীয়া ৰক্ষা কবচ এন আৰ চি আনিলে আশাৰ বতৰা পুৰণা খবৰ দেখোন কেতিয়া এইখন এই 2 জানুৱাৰী ঐ খুৰা ঐ আপোনাৰ এটা কথা ক এবাৰ কিয় দুটা তিনিটা যি মন যায় ক মোৰ কাণ খোলা আছে ক এ আপোনাৰ তিনিটা আপি অঁ মানুহ নহয় বুলি কেতিয়া ক'লো এ ডাঙৰটো লাইনো বেলেগ সৰুটো লাইনো বেলেগ হ্যাঁ দুটকা দেখোন আপোনাৰ মাজুটো লাইনো বেলেগ মানে ডাঙৰটো আৰু সৰুটো আপিতকে মাজুটো আপি বেছি ভাল ঠিক কৈছ তই মানে মাজুটো আপুনি দেউতাকটো হৈ পেলাই এগলা কি কথা গেলা কয় হে আমাৰ আপি দিদ্দাৰ ভিতৰত ডাঙৰটোকে আৰু সৰুটোকে বৈয়া কৰি আপুনি মাজুটো ভাল কৰবা আইছি মালতী আহে ক'লে এই একলা কু ভাৱ মনত সুমে নেদবি দে মালতী যা তই বাৰে দেখেন মুচনি যা গেলি না যা যা হেৰা মালতী হৈছে বুৰ্বক ছোৱালী কিবা কথা তাইৰ পিংকিক ভাল লাগিব পাৰে তাকে আপুনি ছাপোৰ্ট কৰিব কিয় হে আপি তিনিটাক লৈ আপুনি একো মতামত নেদক মই কৈ দিলোঁ আপোনাক তুমি আর পারে যাও মা বারান্দা মুসিম মই এতে আছো দে তুমি বারান্দা খানে মুসপা বেঞ্চি খান তো নুমসা কিবা হব দে আমি আর কাম করা মানু মাত কথা হুনিয়ে কাম করবে লাগব হাও তোমার আর কি হল আকো নাই তোমার কথা হসা কথা ক কি তোমা কিন্তু দৈচেরে মস্ত মরম করে হাও মা আর দিতা আমি তিনটাকে মরম করে নকলি মানিম না ও তোমাক দৈচেরে মরম করে মায়েরে তা না ডুকুয়ে মরম করে সিদিনাখানে মায়েরের আগত তোমার কথা কওতে মোক কম কথা শুনলা ইয়ে মই কামত লাগো দে মহা মুস্কিল হল নহয় মানুহৰ লগত বেজৰা বেজৰি লাগিলে বিচনাৰ ওপৰতহে উঠে গাড়ীত কিয় উঠিল নহয় মানে কথা নাই বতৰা নাই খুইদেউৰ লগত কাজিয়া লাগি বাইদেউ ইয়ালে বুলি গাড়ীত উঠি দিলে মাষ্টৰ বাবা কাইলৈ নহলে পৰহিলে আহিব মনটো বেয়া লাগি গল বুজিছেনে টেনচনেই হৈ গল খুটে এতে আহি পাব তোর আর কি হত টেনশন হয় নহয় মানে খোয়াই দো আহিলে কাহিলি পোয়াতে পাব লাগিছিল ইমান দেরি লাগে আহি নপোয়া দেখি টেনশন হয়ে গেল আহতে দেরি হয় তাকে তো কি যে কোয়া যায় একো ভাবি নপোয়া হলো নহয়
না কম ভাই হরলাকে বাবা এইটো ভাবিয়েতো মই কতো নামলতে আহি ওলালি হয়তো দুখুনে বাবা কয়দো ইমান দেরি কইলে যে সেইটো মোৰ ইচ্ছা মোৰ কথা হাও গুটেটো অগ্নিকর্মা হৈ আছে সঁচাকৈ তাৰ ওপৰত খং কৰে কইৰ ওপৰত তেতৰ ওপৰত আৰু কিয় খং কৰে ঘৰৰ খং ঘৰ তোক এনাই ব্যৱহাৰ কৰিব নালাগে জানো মই মাতো নে কিবা হয়তো দে মানুহটো গোটাই বৰ অক্ৰা মানুহ এ বাবা যা শুন যা অঁ ৰ'বচোন চা শুন চা বাপ্পা ঐ মোৰ হৰি ইমান অসাত ইমান অসাত মানুহ জিন্দগীত দেখা নাই ফল মানুহ তিন জাতত থাকে আগজাত হাঁহিমুখীয়া আগজাত হল গমঠা মাৰা মুখৰ আৰু আগজাত কুকুৰ টেঙা গোটেই কেং কেং উঠে এই দমেলা দিনত কুকুৰ টেঙা মানুহক মাতি অপমান পালি মস্ত খং উঠে মাথা চুটি যায় ফল হয় ঠিক কৈছে এতিয়া আপুনি চাওকচোন বিবেচনা কৰি চাওক মোৰ কিবা দিন বয় আছিল সেইকাৰণে কুকুৰ টেঙা মানুহক মাত দি দিনটোৰ কাৰণে লঘু হ'লোঁ কাৰ কথা কৈ আছে আপুনি কোনোবা ভি আই পিৰ পৰা অপমান পালে নেকি ভি এ পি হাইছোঁ দক খঙতে হাইছোঁ দক ফল ভি এ পি মানে খাবা নাপাওঁ ভি এ পি পুতাকৰ আজান খাই কিবাকে চলি আছে কাৰ কথা ক'লে বা আপুনি আপোনালোকৰ লগৰ যিন চুতীয়া মাষ্টাৰ চুতীয়া মাষ্টাৰৰ বাপাকৰ কথা ক'লোঁ ভাল কি ক'লেনো কি ক'লে মানে হেৰি কান্ধত বেগ চেগ লৈ আহি আছে মই ইফালৰ পৰা আহি আছোঁ মই বৰ থকাকৈ হাঁহি এটা মাৰি মাত দিলোঁ অ' ক'ৰ পৰা আহিলে আও কথা নাই বতৰা নাই মই কৰবালৈ যাওঁ কৰবালৈ নাযাওঁ আপোনাক কেলৈ লাগে এই ধৰণে কৈ দিলা দেখিছি দেখিছি মানুহৰ কথা অৱশ্যে বেয়া হৈছে কথাটো পিছে এটা কথা তেওঁ কিবা টেনচনত আছে বা এ বাদ দিয়ক হে টেনচন তেওঁৰ টেনচন তেওঁ তাতে আছে তেওঁৰ টেনচন আঁতৰত উঠে থাকক তেওঁৰ টেনচনৰ লগত মোৰ কি আছে হে হেৰি মোৰ গুৱাহাটীৰ ঘৰৰ কাষৰ ঘৰ হালৈ হালৈ টেনচনতকৈ চুতীয়াৰ বেছি টেনচন আছে হালৈ অ গুৱাহাটীত দ গুৱাহাটীত মোৰ ঘৰৰ লগৰ ঘৰটোৱে তেওঁ হালৈ আকৌ না একেবাৰে কেটেং মেটেং পৰা মানুহ কিন্তু তিৰিটো এই মস্ত মাদলা ও মাৰে বেটাক ঘৰত যাই যা তা কথা কৈ বেটা বুঢ়া চুতীয়া চিন পেলাই মোক খালি মই মাগুৰটো মেৰ দিনা আৰু এক তাৰিখে তই যে ইমান পকপকাই আছ ৰচোন হৈছে কিয় পাঁচ বাল্টিং কাপোৰ ভিজে থৈছিহে কেইখোপা ধোতে ধোতে মৰিতে আধা মৰি নাচব ইমানবোৰ কাপোৰ কপাল ল'লো আপোনালোকৰ খুৰীয়ে জানব হেৰা হেৰা শুনিছেনে হেগলাখানো গেইৰে লাভ নাই কাপোৰ ধুই থকাৰ মাজতে মোক গেইৰে ফেলে কৈছি অ মালতী খুৰেৰে চাহ খোৱা কাপটো লৈ আহিবি দে অ খুৰা আপুনি এই চাহ খোৱা কাপটো পাকঘৰত গেলি লৈ যাব নৰে চাহৰ কাপটো ক দে খুৰা কি চাহৰ কাপ কি হে কি কি হে আৰু বাচোন তুমি মালতীক একেলগে কি ইমান খোপা কাপোৰ ধুবলৈ উলিয়াই দিছা হা তোক মই সেইখিনি কাপোৰ ধুই দিয়াৰ হৈ বিশটা টকা এক্সট্ৰাকৈ দিম বুলি কৈছো না তই সেইখিনি কথাকে খুৰা কিয় ক'ব লগা হ'লে চাবন দি থ সেই কাপোৰখিনি তই এতিয়া নুঠলি হ'ব ক'বা নাই খুৰী চাহৰ কাপটো নিবাহঁতে কথা কথা ওলাল যা এতিয়া ধুনি যাই বিশটা টকা এক্সট্ৰাকৈ দিম বুলি কৈছো দেখোন তোক মই এৰেচ টকাটো বিশ টকা দিবই মোৰ শৰীৰটো লোৱাৰ শৰীৰটো নহয় তোক ভাগাৰ বুলি কথা নাছে
তোমালোক কি ধৰণৰ মানুহ হে কাণ্ড জ্ঞান বোলা বস্তু নাই নেকি নহয় হে হেগলা আপি জতাল কাপোৰ কথা কবলৈ আহিছে কি কৰি আছে ছোৱালী হতে কি কৰি আছে যোৱা সিহঁতক লৈ মালতীক অলপ সহায় কৰি দিয়ে চাই থাকিব নালাগে যোৱা মাথাটো গৰম কৰি দিয়ে বস্তু বিচাৰি পোৱা নাই ফালে দৰকাৰ হলি আপুনি মোক নামাত পাওঁ নাম দিব পাৰে ফল কিন্তু বেয়া ব্যৱহাৰ নকৰিব কিয় কৰে মই আপোনাক একো বেয়া ব্যৱহাৰ কৰা নাই এ কথা নকহে ফল আপুনি মোক বেয়া ব্যৱহাৰ কৰা নাই হেৰি দমিত দিনা কাকো বেয়াকৈ ক'ব নাপায় শত্ৰুৱে হওক বা মিত্ৰই হওক আমি চবকে ভালকৈ মাতোঁ হেৰি সীমাৰ কাইজা লাগি পামত দাদীক বেয়াকৈ কৈছিলোঁ সেইকাৰণে পামত দাদী ডাঙৰ পুতাক তৰুণ ককাই মোক মাৰিলা তাৰপিছত ডগ্ৰি মাৰিলা হম লাষ্টত মোক এনেকৈ উঠে লৈ কটা বাঁহৰ বেৰাৰ ওপৰত দি দল মাৰি দিলা কি কয় হে কি কি কয় হে মই ডাইৰেক্ট চৈনাৰ খালত বকাত লুতুৰ পুতুৰ অ' হাঁহিৰ কথা নহয় সেইখন কাইজা মস্ত কাইজা গৈছে ফল এই মানুহ হ'লি সেইকাৰণে মানুহৰ নিচিনা মানুহ হ'ব লাগে ভাল ভাল ভালক ভাল বুলি ক'বই লাগিব আপোনাৰ এই মহান গুণ আজিৰ বৃদ্ধ সমাজে শিকিব লাগে আপুনি কিন্তু সঁচাকৈ মহান গুণৰ অধিকাৰী দেই আঘোণ মাহত বেৰৰ ওপৰেৰে দলিয়াই দিলে অ' চৈনাৰ শালত নপৰা হ'লি অ' সিন্দামৰ মূল্য হৈ মই বাচিলোঁ সেইকাৰণে তৰুণকা বাচিল মই মূল্যি পুৰি ফেলা হৈ আৰু তৰুণকাক তৰুণকাক চৰকাৰে ফাঁচি দিলা হৈ আঘান মাহৰ কথাহে বাপা হাৰে তাকে নেক্সট মাঘত আকৌ মাতা মাতি ভালকে মাতা মাতি আগলৈকে দমি খালো ঘূৰিলো ঘূৰিলো সঁচাকেই আপুনি মহান আত্মা দেই আমাৰ এইফালেও আপোনাক চাই চাই কিবা শিকিব পাৰিলে ভাল হয় অ প্ৰভু ঈশ্বৰ মোৰ সঁচাকেই ভুল হৈ গ'ল মোক ক্ষমা চকুৰে চাবলৈ হ'ব দক হ'ব দক হে ভাল হেৰি আকে লগৰ মানুহ আকে বয়সৰ মানুহ তাতে দমহেলা দিন তাৰ উপৰি আমি জ্যেষ্ঠ নাগৰিক হে ফল এটা কাম কৰিব পাৰিবানা কি কাম মানে চব জগাৰ মই ধৰিম তুমি মাত্ৰ কৰিব পাৰিবা নে নৰ সেইটো কওক কামটো বাকী হ'ল কামটো আকৌ না যিমান কাপোৰ ধুব লাগে ধুলা শুকালা কাপোৰ শুকোৱাৰ পিছত তাৰে ভাজে ভাজে বান্দাৰ কেঁকা সুমে দিলা বান্দাৰ কেঁকা মই তোমাক আনি দিম হা